তিনিচুকীয়া পানী তোলাৰ অষ্টম শ্ৰেণীৰ ছাত্ৰীৰ মহানুভৱতা। এটকা দুটকাকৈ সাঁচি ৰখা নিজৰ সাঁচতীয়া ধনেৰে যক্ষ্মা ৰোগীলৈ আগবঢ়ালে সহায়ৰ হাত। ছমাহৰ বাবে খাদ্যৰ টোপোলা আগবঢ়ালে চাগুৱা মনফৰ্ট হাইস্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী স্বস্তিকা চেতিয়াই। নিজৰ সাঁচতীয়া ধনেৰে এজন যক্ষ্মা ৰোগীলৈ ছমাহৰ বাবে পুষ্টিকৰ খাদ্যৰ টোপোলা আগবঢ়োৱাৰ বাবে পঞ্জীয়ন কৰিছে স্বস্তিকা চেতিয়াই, যাৰ বাবে বৃহস্পতিবাৰে তিনিচুকীয়া জিলাৰ অতিৰিক্ত আয়ুক্ত স্বাস্থ্য বিভাগৰ চিন্ময় পাঠকৰ হাতৰ পৰা এইদৰে এখনি প্ৰশস্তি পত্ৰ আৰু এখনি চেলেং গ্ৰহণ কৰে স্বস্তিকাই। প্ৰধানমন্ত্ৰী যক্ষ্মামুক্ত ভাৰত অভিযানৰ অধীনত সৰ্বমুঠ পাঁচগৰাকী নিক্ষয় মিত্ৰক তিনিচুকীয়া জিলা স্বাস্থ্য বিভাগে তিনিচুকীয়া অসামৰিক চিকিৎসালয়ৰ সভাগৃহত বিশেষ সম্বৰ্ধনা জনায়। ভাৰত চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণৰ তৰফৰ পৰা নিক্ষয় মিত্ৰ হিচাপে এই সম্বৰ্ধনা প্ৰদান কৰে। সম্বৰ্ধিত ব্যক্তিসকলৰ ভিতৰত শদিয়া বিধানসভা সমষ্টিৰ বিধায়ক বলিন চেতিয়া, অৱসৰপ্ৰাপ্ত যুটীয়া স্বাস্থ্য সঞ্চালক ডক্টৰ জি এছ গগৈ, তিনিচুকীয়া আই এম এৰ ডাক্টৰ ৰবীন চেতিয়া, ডাক্টৰ ৰশ্মিতা উপাধ্যায় আৰু চাবুৱা মৰণপুৰ হাইস্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী স্বস্তিকা চেতিয়া। যেতিয়া পাপাই বা আইতা বা আইনাই মোক যেতিয়া পইচা দিছিলে, মই সেইখিনি মোৰ পিগি বেংকত গোটাই থৈছিলোঁ। আৰু পাপাৰ পৰাই গম পালোঁ যে আমি টিবি পেচেণ্ট এডপ্ট কৰিব পাৰোঁ বুলি। তেতিয়া ময়ো সুধিলোঁ পাপাক যে আমি সৰু সৰু ল'ৰা ছোৱালীবোৰে এনেকুৱা টিবি পেচেণ্টবিলাকক এডপ্ট কৰিব পাৰিম নে নাই। যেতিয়া মোক পাপাই ক'লে যে পাৰিবা, তেতিয়া ময়ো ক'লোঁ যে তেনেহ'লে ময়ো এডপ্ট কৰিম বুলি। তেতিয়া মই মোৰ পিগি বেংকটো ভাঙি দিলোঁ আৰু তাৰ পৰা 4000 মান ওলাইছিলে আৰু তাৰে মই 3000 পাপাক দিলোঁ আৰু টিবি পেচেণ্টক এডপ্ট কৰিলোঁ। সিহঁতক 6 মান্থছৰ কাৰণে নিউট্ৰিশ্যনেল ফুড প্ৰভাইড কৰিবলৈ এই পইচাটো ডনেট কৰা হৈছে।